The time has come. So friends, আপোনালোকৰ যিমানে কুৱেশ্যন কৰিছে কমেণ্টত, চ' গোটেইবোৰ কুৱেশ্যন ইয়াত লিখি লৈছোঁ মই, আৰু ইয়াত আপোনালোকৰ প্ৰত্যেকটা কুৱেশ্যনৰে এনচাৰ দিবলৈ চেষ্টা কৰিম আৰু ভালকৈ দি যাম। কেৱল আই টি আই ৰিলেটেড হয়, কেৱল আই টি আই ৰিলেটেড। চ' যিসকল আই টি আই কৰিম বুলি ভাবি আছে বা আগলৈ আই টি আই কৰিব, যিসকলে কৰিও আছে, চ' মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে। কাৰণ কুৱেশ্যন এনচাৰবোৰত আপোনালোকৰ যিবোৰ কুৱেশ্যন আছে সেই কুৱেশ্যনবোৰত কাৰোবাৰ হয়তো থাকি যাব পাৰে এইকেইটা কুৱেশ্যনৰ ভিতৰত। চ' আপোনালোকে সেইখনলৈকে চাই থাকিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাৰণ লগতে ঘণ্টা বটনটো দাবলৈ নাপাহৰিব, তেতিয়া আপডেটবোৰ পাই থাকিব, কিবা আহিলে দি দিম। অ'কে, এতিয়া আৰম্ভ কৰোঁ। প্ৰথমতে সুধিছে, প্ৰথম কথাটোৱে কয় যে আই টি আই অনলাইন কেতিয়া হ'ব। এইটোতো মই কৈছোঁৱে যে এইটো মাহৰ লাষ্টত নহ'লে আগষ্টৰ ফাৰ্ষ্টত হ'ব ফিক্স। ইয়াৰ পিছত আছে ফিটাৰ ট্ৰেডত এটা সুধিছে যে দাদা ফিটাৰ ট্ৰেডত 70% আছে, পাম নে নাপাম। যদি 70% আছে, প্ৰায় 90% চান্স আছে ফিটাৰ ট্ৰেডটোত পাবলৈ, যোনে এইটো কমেণ্ট কৰিছে বা যিসকলৰ 70% আছে বা তাৰ ওপৰত আছে তেওঁলোকৰ কাৰণে। ইয়াৰ পিছত আপোনালোকৰ খৰচ কিমান হ'ব সুধিছে। চাওক, আই টি আইত যিহেতু দুইবছৰীয়া আৰু একবছৰীয়া কোৰ্চ থাকে, যিসকলে গভমেণ্টত ছিট পায় তাত বেছি পইচা খৰচ নাযায়, কাৰণ এডমিশ্যন হয় মাত্ৰ 3000ৰ আণ্ডাৰত থাকে, 3000ৰ তলতে থাকে এডমিশ্যন। গতিকে যদি এডমিশ্যন 3000 হয়, ধৰি লওক 3000 হয়, দুইবছৰত 6000 এডমিশ্যন, বাকী অকণমান খৰচ হ'ব, বাকী সেইটো নিজৰ খৰচ, কিতাপ পত্ৰ এইবোৰ কিনা। চ' এনেকুৱাকৈ নিজে আপোনালোকে এটা আইডিয়া কৰি ল'ব পাৰিব কিমান খৰচ যাব, কাৰণ এডমিশ্যনটো মই কৈ দিছোঁ যাতে আপোনালোকক সেইকাৰণে। ইয়াৰ পিছত আপোনালোকৰ আছে যে ছোৱালী আই টি আই, কিছুমানে সুধিছে যে মই ছোৱালী ফিটা ট্ৰেডটো কৰিব পাৰিম নে নোৱাৰিম। পাৰিব, আই টি আইৰ যিমান ট্ৰেড আছে ল'ৰা ছোৱালী দুয়োটাই কৰিব পাৰিব। মানে কিছুমান ট্ৰেড আছে ছোৱালীবোৰৰ কাৰণে অলপমান কঠিন হৈ পৰে, ধৰি লওক ফিটা ট্ৰেডটোত কষ্ট আছে বহুত। যিমান সেইটো হাই লেভেলৰ ট্ৰেড হয় ফিটা ট্ৰেডটো, ঠিক তেনেদৰে কষ্টও আছে কিন্তু ফিটা ট্ৰেডত। সেইকাৰণে ফিটা ট্ৰেডটো ছোৱালীৰ কাৰণে অলপমান টাফ হ'ব, কিন্তু যদি কৰিব পাৰে কিন্তু ছোৱালী আগে চাকৰি পাব, আগত চাকৰি পাব। লগতে ইলেক্ট্ৰিচিয়ানো কৰিব পাৰিব, কাৰণ আমাৰ বেটছতো ইলেক্ট্ৰিচিয়ান ছোৱালী আছিল আমাৰ বেটছত। লগতে প্ৰায়বোৰ ট্ৰেডতে থাকেই, কিন্তু কম সংখ্যক থাকে ছোৱালী চব ট্ৰেডতে। কিন্তু কপাহ, ষ্টেনোগ্ৰাফাৰ, লগতে ডিজাইনিঙৰ কিছুমান ট্ৰেড আছে, এই ট্ৰেডবোৰত ছোৱালীৰ সংখ্যা বহুত থাকে, কাৰণ সেইবোৰ ট্ৰেড ছোৱালীয়ে বেছিকৈ কৰে, যিহেতু সেইটো ফিজিকেলি বেছি এটা চেলেঞ্জ, ফিজিকেলি চেলেঞ্জ নহয় সেইবোৰ ট্ৰেড কৰিবলৈ গ'লে, সেইকাৰণে। অ'কে, ইয়াৰ পিছত আছে এছ চি বি টি আণ্ডাৰ আই এম চিৰ কথাটো সুধিছে যে এছ চি বি টি আণ্ডাৰ আই এম চি, যে এছ চি বি টি আণ্ডাৰ আই এম চিটো হৈছে চৰকাৰীয়ে হয় সেইটো, মাত্ৰ পইচাটো বেছিকৈ দিব লাগিব। মানে তাত এছ চি বি টি আণ্ডাৰ আই এম চিত কি হ'ব, তাত মানে একেই হ'ব, চাৰ্টিফিকেটো একে হ'ব, গভমেণ্ট চাৰ্টিফিকেটো হ'ব। পইচাটো 33000, দুবছৰত 33000 দিব লাগে, আৰু একবছৰীয়া ট্ৰেডবোৰত 16000 দিব লাগে, যিটো আই এম চি বুলি কয়, এছ চি বি টি আণ্ডাৰ আই এম চি সেইটো। কাৰণ এইখন এখন কমিটিয়ে চলাই আছে, সেইটো সেইকাৰণে, যিহেতু গভমেণ্ট আই টি আইবোৰত, যিহেতু এন চি বি টিত বা এছ চি ডাইৰেক্ট এছ চি বি টি যিটো আছে তাত বহুত কম ছিট থাকে, সেইকাৰণে এইখন কমিটিয়ে এছ চি বি টি আণ্ডাৰ আই এম চি দিছে, যাতে ল'ৰা ছোৱালীবোৰে সমানে আগবাঢ়ি যাব পাৰে, লগতে একে চাৰ্টিফিকেট প্ৰদান কৰিব পাৰে তেওঁলোকক। সেইকাৰণে এছ চি বি টি আণ্ডাৰ আই এম চিটো বহুত ভাল হয়, একে চেম এছ চি বি টিৰ যি চাৰ্টিফিকেট আই এম চিত পালেও একে চাৰ্টিফিকেট হ'ব। অ'কে, এতিয়া আছে মোক সুধিছে কিছুমানে যে প্ৰাইভেট আই টি আই চিনি পাওঁনে নাপাওঁ সুধিছে, অসমৰ যিমানবোৰ আছে এনেকৈ সুধিছে কিছুমানে। চাওক, মই ওচৰৰ কেইখনমানহে প্ৰাইভেট আই টি আই চিনি পাম, কাৰণ প্ৰাইভেট আই টি আই মানে হৈছে প্ৰাইভেট, ক'ত বা খুলিছে এতিয়া প্ৰাইভেট আই টি আই, মইতো অসমখন চব ঘূৰি ফুৰা নাই নহয়, যদি মই গম পালোঁ হয় বা কণ্টেক্ট নাম্বাৰবোৰ থাকি লৈ বা ফ্ৰেণ্ড কিছুমান ফ্ৰেণ্ডো যদি থাকি লৈ, তেতিয়া যিমান হেৰি আছে আই টি আই আছে অলপ অলপ হ'লেও গম পালোঁ হয়। তথাপিও মই গুৱাহাটীত থকা দুখনৰ কথা, লগতে নলবাৰীত আছে এনেকুৱাকৈ এইবোৰৰ কথা জানো, এইকেইখনৰ কথা, সেইকাৰণে যিহেতু আমাৰ অকণমান ওচৰৰ হয়, সেইকাৰণে। তিনিচুকীয়াতো এখন আছে, মই ভিডিঅ'বোৰত পাইছোঁ, তিনিচুকীয়াৰ ভিডিঅ' পাইছোঁ আই টি আই এখনৰ। আৰু লগতে আপোনালোকক ক'ম, মই ইয়াতো দিছে যে আই টি আই ষ্টুডেণ্টৰ ইউনিক আই ডিৰ কথাটো দিছে, ইউনিক আই ডিটোৰ এতিয়া মানে যেতিয়া ইউনিক আই ডিটো খুলিব অপশ্যনে নাই তাত, তাৰমানে যে
কি হওয়ার কারণে এডমিশন লাভ এডমিশন ফর্ম সো তাত কেবল ডিগ্রি লেভেলের হয়ে আছে বা হাই সেকেন্ডারি মেট্রিকর হয়ে আছে যেতিয়া হয়তো দি দিব পারে ইউনিক আইডির যেটা অপশন তাত আই টি রিলেটেড বা টেকনিক্যাল রিলেটেড অপশনটো দি দিব পারে তার কারণে এডমিশন লওয়ার কারণে কিন্তু এতিয়ালৈকে দিয়া নাই যেতিয়া দিয়ে গম পাব আপনালোকে আর আপনালোকে চাব তেতিয়া নিজে চাব লাগিব হয়তো নিজে চেক করে থাকবা যেহেতু আই টি আই যিসকলে করব তেওঁলোকৰ কারণে বেশি ইম্পর্টেন্ট সো তেওঁলোকেও যাতে অকমান বেশি নিজের ফালের পরও এফোর্ট দিয়ে এইবর অলপমান গুগলত সার্চ পাতি করলে হল ইয়ার পিছত আছে আই টি ডকুমেন্ট ডকুমেন্টের উপর ভিডিও এটা বনাইছোঁ মই প্লে লিস্টত আছে চাব আর কি কি ডকুমেন্ট লাগবে মানে মেট্রিকর খিনিতো লাগবই লগতে আপনার লাগিব পি আর সি যদি আছে থাকিলে ভাল মানে এড্রেস প্রুফ এটা লাগবে যিকোনো পি আর সি যে কম্পালসরি এইটো নহয় কারণ এড্রেস প্রুফ বুলি কতে কেবল পি আর সিয়ে যে লাগবে এনেকুৱা নহয় লগতে আপনার কাস্ট সার্টিফিকেটখন মেইন যিসকলের কাস্ট সার্টিফিকেট আছে ও বি সি এস টি এস সি জেনারেলখিনির কারণে নালাগে তেওঁলোকৰ নাথাকে যেহেতু কিন্তু জেনারেলি জেনারেলখিনির কারণে এই যে মই ই ডাব্লিউ এস সার্টিফিকেট ইকোনমিক্যালি উইকার সেকশন সার্টিফিকেট কিছু যিসকল তাৰমানে আর্থিকভাবে অনুন্নত জেনারেল কাস্টর তেওঁলোকৰ কারণে ই ডাব্লিউ এস সার্টিফিকেট যে আছে 10% রেহাই দিয়ে সেইখন যদি আছে সেইখন লাগিব কিন্তু নহলেও কথা নাই দেই নহলেও কথা নাই যদি থাকে 10% রেহাই পাব যদি না থাকে না পায় সেইটোৱে আৰু ইয়াৰ পিছত যে ফিজিক্যাল হ্যান্ডিকেপৰ কারণে পার্সেন্টেজ সো ফিজিক্যাল হ্যান্ডিকেপৰ কারণে পার্সেন্টেজ কিন্তু কমকৈ যায় দেই কমকৈ যায় কাট অফ মার্ক যিসকল ফিজিক্যাল হ্যান্ডিকেপ কারণ আমি পড়তে গম পাইছোঁ মোৰ ব্রাদারও পড়তে গম পাইছোঁ মোৰ ফ্রেন্ডবোৰ পড়তেও গম পাইছোঁ মই যে যিসকল ফিজিক্যালি হ্যান্ডিকেপ আছে 50% থাকিলেও কিছুমানে ইলেকট্রিশিয়ানত পাই যায় ডাইরেক্ট এন সি বিটি বা এস সি বিটি এনেকুৱা ফিজিক্যালি হ্যান্ডিকেপৰ কারণে এইটো সুবিধা আছে ইয়াৰ পিছত ছোৱালীৰ পাৰ্চেণ্টো কিন্তু কম কমকৈ যায় যিসকল ছোৱালীয়ে পঢ়িব বুলি ভাবি আছে তেওঁলোকৰ কাৰণেও কিন্তু আই টিত কমকৈ যায় ধৰি লওক ইলেক্ট্ৰিচিয়ান ট্ৰেডত ল'ৰাৰ যদি 70% গৈছে ছোৱালীৰ হয়তো 58 বা 60 পাই যাব পাৰে এনেকুৱা ছোৱালীৰ কাৰণে কমকৈ পায় অ'কে ফ্ৰেণ্ডছ এইখিনি হৈছে মই এইকেইটা কুৱেশ্যন মই ৰাখি থৈ দিছিলোঁ আৰু মই চাম কি কি কুৱেশ্যন আপোনালোকে কৰিছে আৰু লগতে আপোনালোকৰ কমেণ্টত জনাব কি কি মই আপোনালোকে কুৱেশ্যন কৰিলেহে মই এনচাৰবোৰ দিব পাৰিম সেইকাৰণে অ'কে বন্ধুসকল এইখিনিয়ে আছিল লাষ্ট আৰু ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব চ' আজিলৈ ইমানেই ধন্যবাদ।